যদি এনেকৈ লকডাউন বাঢ়ি গৈ থাকে তেন্তে চাইণ্টিষ্টতকৈ আগতে কোনোবা মজাই এই কৰোণাৰ ভেকচিন আৱিষ্কাৰ কৰিব। হেল্লো গাইজ, তো সকলোৰে খবৰ বাৰু ভালনে? তো আজি মই তোমালোকৰ আগত ক'বলৈ গৈ আছো কেইটামান অসমীয়া ফান্নি মিমছৰ বিষয়ে। তো অকণমানো পলম নকৰি আজিৰ এই ভিডিঅ'টো এনজয় কৰা। তোমাক নাপালে মই মৰি যাম বুলি কোৱা কথাষাৰ সঁচা হোৱা হ'লে আমাৰ দেশৰ জনসংখ্যা আধাই কমিল হয়। সোণৰ অসম সোণৰ দেশ, সামান্য বৰষুণতা কাৰেণ্ট শেষ। এক কেজি ময়দা সানি লোৱা ছোৱালীজনীয়েও ফেচবুকত পোষ্ট কৰে, মুখৰ সৌন্দৰ্যতকৈ মনৰ সৌন্দৰ্য আচল। আগত এজনী ছটফটাই থকা ছোৱালী দেখিবা, হয় খুন্দিয়াই ওফৰাই দিছো, মাৰিব নালাগিছিল, তেওঁ অসমৰ একমাত্ৰ মহিলা কৰিয়োগ্ৰাফাৰ আছিল। চুলিৰ যত্ন লোৱা সেইদিনাই বাদ দিলো, যিদিনাৰ পৰা গম পালো টকলা খুৰাই সুন্দৰী ছোৱালী পায়। কুকুৰৰ নেজ যে কেতিয়াও চিধা নহয় এইটো তাৰেই প্ৰমাণ। সকলো পাপীকে ক্ষমা কৰি দিব পাৰি, কিন্তু আঁঠুৱাৰ ভিতৰত সোমোৱা মহক কেতিয়াও ক্ষমা কৰিব নোৱাৰি। প্ৰেমত পৰি ঠোকা খোৱাতকৈ পুখুৰীত পৰি মাছ ধৰি জোল খোৱাই ভাল। জীৱনত ময়ো টিকটক কৰিম বুলি ভাবিছিলো, কিন্তু এই ভিডিঅ'টো দেখাৰ পাছত না বাবা না। প্ৰথমে আহিল কা, দ্বিতীয়তে আহিল কৰোণা, তৃতীয়তে আহিল ধুমুহা। তাৰপিছত মানুহে নিজে নিজে ক'ব এই পৃথিৱীৰ পৰা সোনকালে পলোৱা। তো ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানেই। তো আজিৰ এই ভিডিঅ'টো যদি চাই ভাল পালা তেনেহ'লে লাইক কৰা, আৰু ভিডিঅ'টো কেনে পালা সেইটো কমেণ্ট কৰি জনোৱা, আৰু লগতে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত অলপমান শ্বেয়াৰ কৰি দিয়া। তো ফ্ৰেণ্ডছ, পুনৰ লগ পাম আন এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই।